Hello friends, welcome to my channel Niramish experience vlog. কি খবৰ আপোনালোকৰ? আপোনালোকে নিশ্চয় ভালে আছে। মোৰ খবৰো ভাল। মই আজি আৰু এটা ৰেচিপি ভিডিও লৈ আহিছো। ৰেচিপিটো হল বাটা মাছৰ ঝাল। তো ৰেচিপিটোৰ কাৰণে মই কি লৈছো আৰু ৰেচিপিটো মই কেনেকৈ বনাও প্লিজ আপোনালোকে ভিডিওটো শেষলৈকে চাব। মই আশা কৰিছো আপোনালোকে শেষলৈকে ভিডিওটো চাব আৰু মোক জনাব কেনেকুৱা লাগিলে। আহকচোন চাও মই তাৰ কাৰণে কি লৈছো আৰু মই ৰেচিপিটো কেনেকৈ বনালো। মোৰ আজি ৰেচিপিটো হৈছে বাটা মাছৰ ঝাল। তো বাটা মাছৰ ঝালৰ কাৰণে মই লৈছো বাটা মাছ। ইয়াতে মই ধুনিয়াকৈ এইটো কাটি বাছি ধুই ইয়াতে নিমখ হালধি দি থৈছো আৰু ইয়াতে লৈছো টমেটো, পিয়াজ, কেঁচা জলকীয়া আৰু অলপমান নহৰু লৈছো। ইয়াতে জিৰাখিনি মই ভাজি কিনে অলপমান গুৰি কৰি লম। ইয়াতে অলপমান দৈ লৈছো, দৈ বেছি লোৱা নাই, দৈ অলপে লৈছো। দৈ বেছিকৈ দিলে টেঙা হৈ যাব, তাৰ কাৰণে অলপমান দৈ লৈছো। ইয়াতে লৈছো কাশ্মীৰী জলকীয়াৰ গুৰি আৰু নিমখ হালধিটো থাকিবই। তো মই এতিয়া বাটা মাছখিনি ভালকৈ সানি ল'ম। নিমখ হালধি দিছো, সানি ল'ম, সানি ধুই ল'ম আৰু পিয়াজ আৰু টমেটো আৰু নহৰুখিনি মই অলপমান মিক্সিত হালকাকৈ পিছি ল'ম। একদম নৰম নকৰো, মিহি নকৰো, অলপ হালকাকৈ মই এনে পিছি ল'ম। তো তাৰ পিছত মই এইখিনি দেখুৱাই আছো আপোনালোকক। কেৰাহীখন গৰম হৈ গৈছিল, মই ইয়াতে জিৰাখিনি দি অলপ ভাজি আছো। এইখিনি ভাজা হৈ গৈছে, মই এতিয়া উঠাই দিম। তাৰ পিছত মাছখিনি মই ভাজি ল'ম আৰু ইয়াতে পিয়াজ, টমেটো আৰু নহৰুখিনি মই অলপমান মিক্সিত অলপ এবাৰ ঘূৰাই লৈছো, ভালকৈ একদম মিহিকৈ বটা নাই। এয়া মই জিৰাখিনি গুড়া কৰি ললো। এতিয়া মই মাছখিনি ভাজিম। কেৰাহীখনত তেল দি লৈছো। এতিয়া মই ইয়াতে মাছখিনি ভাজিম। মই আগতে তেলত অলপমান নিমখ দি ল'ম, যাতে মই মাছখিনি যেতিয়া তেলত এৰি দিম তেতিয়া মই মানে তেলখিনি যেন ফুটি মোৰ গাত নপৰে, তাৰ কাৰণে মই অলপমান নিমখ দি ল'ম। কেৰাহীখনত অলপ নিমখ দি ললো। এতিয়া মাছখিনি এৰি দিম। মাছকেইটা মই দি দিছো ভাজাৰ কাৰণে। মাছখিনি ভাজি হৈ গ'ল। মই ইয়াতে আলু এটা বইল কৰি লৈছো। আলুটো মই মাছত দি দিম। মই আলুটো বইল কৰি লৈছিলো, এতিয়া টুকুৰকৈ এনেকৈ কাটি ললো। এইটো মই অলপ ভাজি ল'ম। আলুখিনি অলপ ৰঙাকৈ ভাজি ল'ম। আলুখিনি ভাজ খাই হৈ গ'ল, এতিয়া মই উঠাই দিম এইখিনি। কেৰাহীত তেল আছে, মই আৰু অলপ তেল দি ল'ম। তেলখিনি গৰম হৈ গৈছে, এতিয়া শুকান জলকীয়া দুটা দি ল'ম। এতিয়া মই এই বটা মছলাখিনি দি দিম। এতিয়া মই কেঁচা জলকীয়াখিনি এনেকৈ দি দিম। মই অলপ বেছিকৈ জলকীয়া দিছোঁ। জলকীয়া আপোনালোকে কমকৈ খালে কমকৈ দিব, কিন্তু এইটো ঝাল যিহেতু মই সেইকাৰণে বেছিকৈ দিছোঁ। এতিয়া ইয়াতে নিমখ আৰু হালধি মই দি ল'ম। ইয়াতে নিমখ হালধি দি ল'লোঁ। এতিয়া কাশ্মীৰী জলকীয়াৰ গুড়িটো মই ইয়াতে দি ল'ম। মই কাশ্মীৰী জলকীয়াৰ গুড়িটো দি ল'লোঁ। এতিয়া অলপমান ভাজি মই ইয়াতে অলপ হালকাকৈ পানী দিম। মই অলপ মছলাটোত হালকাকৈ পানী দিছোঁ। এতিয়া মই ফেটি লোৱা দৈখিনি ইয়াতে দি দিম। অলপমান চেনি দি ল'লোঁ। এতিয়া মই আলুখিনি ইয়াতে দি দিম, ভাজা আলুখিনি। মছলাখিনি ভাজি তেলখিনি ওপৰত উঠি আহিছে, এইখিনি ভাজা হৈ গৈছে। এতিয়া মই ইয়াতে পানী দি ল'ম। মই চব্জিখনত খুব বেছিকৈ পানী দিয়া নাই, অলপে পানী দিছোঁ। তো এতিয়া হৈ গৈছে এইখিনি। মই ইয়াতে মাছকেইটা দি ল'ম। এইটো একদম পাতল জোল নহয়, এইটো থপথপীয়া হ'ব, একদম গাত লাগি থকা জোল হ'ব। তো মই ইয়াতে মাছখিনি দি ল'ম। এতিয়া এইখিনি হৈ গৈছে। এতিয়া মই ইয়াতে জিৰা গুড়ি কৰি ৰখাখিনি মই ইয়াতে দি দিম, যিখিনি মই ভাজি গুড়ি কৰি ৰাখিছিলোঁ। তো মই এতিয়া ইয়াতে দি আছোঁ। এতিয়া হৈ গৈছে এইখিনি, মই নুমাই দিম। এতিয়া
এয়া হৈ গ'ল মোৰ মাছৰ ঝাল। তো আপোনালোকে এনেকৈ ঘৰত ট্ৰাই কৰিবচোন, খাই ভাল লাগে ভাতেদি। তো মোৰ ভিডিঅ'বোৰ চাই আপোনালোকৰ কেনেকুৱা লাগে প্লিজ কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'বোৰ চাই যদি কিবা অসুবিধা পাইছে প্লিজ মোক কমেণ্ট কৰি জনাই দিব, কি ভুল ভ্ৰান্তিবোৰ মই শুধৰাই ল'ব চেষ্টা কৰিম। থেংক ইউ।